নমস্কাৰ সকলোকে, মই অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আচলতে সঁচাকৈ বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ', কিয়নো এটি নৱজাতক যেতিয়া পৃথিৱীলৈ আহে, নৱজাতকটোৰ আমি বহুত কেয়াৰ কৰিব লাগে। কিন্তু প্ৰথম 24 ঘণ্টাৰ যিখিনি সময়, সেই 24 ঘণ্টা আমি নৱজাতকটোৰ, মানে এটা নতুন সন্তান যেতিয়া পৃথিৱীলৈ আহে, প্ৰথম 24 ঘণ্টাৰ ভিতৰত আমি কি কি কেয়াৰ শিশুটোৰ ল'ব লাগে, কেনেধৰণে শিশুটোৰ যত্ন ল'ব লাগে, এই কথাখিনি কিন্তু জনাটো বহুত বেছি দৰকাৰ। আৰু সকলো পিতৃ মাতৃয়ে এই কথাটো জানিব লাগে, আৰু পিতৃ মাতৃৰ লগতে পৰিয়ালৰ আন আন সদস্যসকলেও আচলতে এইখিনি কথা জানিব লাগে, কিয়নো পিতৃ মাতৃৰ লগতে পৰিয়ালৰ আন আন সদস্যসকলো সেই সময়ত মাতৃগৰাকী বা সন্তানটিৰ লগত থাকে। গতিকে প্ৰথম 24 ঘণ্টাৰ ভিতৰত আমি কেইটামান কথা আমি খুবেই বেছি ধ্যানত ৰাখিব লাগে আৰু সেনেকৈ কৰিব লাগে। যে প্ৰথমটো হৈছে যে আমি শিশুৰ ডেলিভাৰীৰ পিছতে, শিশুৰ জন্মৰ সময়ত যিটো বাৰ্থ ৱেইট, যিটো ওজন, সেই ওজনটো আমি চাব লাগে, জানিব লাগে। এটা শিশুৰ, আমাৰ ভাৰতবৰ্ষত এটা শিশুৰ নৰ্মেল ৱেইট 2.8-2.9, 2 কেজি 800 গ্ৰাম বা 3 কেজি, বা খুব বেছি 4 কেজি-4.5 কেজি এনেকুৱা হয় আৰু। কিন্তু 2.5, মানে 2 কেজি 500 গ্ৰামৰ তলত যদি শিশু জন্ম হয়, 2 কেজি 500 গ্ৰামৰ তলৰ ওজন লয়, তেনেহ'লে সেই শিশুৰ কাৰণে মানে পিছত হেলথৰ ৰিলেটেড প্ৰব্লেমছ বহুত বেছি হ'ব পাৰে। গতিকে আমি প্ৰপাৰ যিটো বাৰ্থ ৱেইট, সেই বাৰ্থ ৱেইটটো আমি জানিব লাগে। আৰু ছেকেণ্ডতে খুব বেছি ইম্পৰ্টেণ্ট এইটো কথা, মানে প্ৰথম 24 ঘণ্টাৰ ভিতৰত জনাটো, যে ব্ৰেষ্ট ফিডিঙৰ ওপৰত বহুতকেইটা আছে, ব্ৰেষ্ট ফিডিঙৰ ওপৰত মানে ধ্যানত ৰাখিবলগীয়া কথা। ব্ৰেষ্ট ফিডিং আমি সদায় এটা বেবীৰ জন্মৰ মানে 1 ঘণ্টাৰ ভিতৰত, মানে জন্মৰ 1 ঘণ্টাৰ ভিতৰত আমি শিশুটোক ব্ৰেষ্ট ফিডিং কৰাব লাগে। আৰু আমাৰ মানুহবিলাক কি হয়, মানে শিশুটো জন্ম হোৱাৰ পিছত আৰু সকলোৱে কোলাত লৈ এৰি দিবলৈ নিবিচাৰে। গতিকে সকলো মানুহে এইটো কথা ধ্যানত ৰাখিব লাগে যে 1 ঘণ্টাৰ ভিতৰত শিশুটোক ব্ৰেষ্ট ফিডিং কৰাব লাগে। আৰু ব্ৰেষ্ট ফিডিং যেতিয়া কৰিব, প্ৰথম যেতিয়া মাকৰ যি প্ৰথম ব্ৰেষ্টৰ পৰা ওলোৱা যিটো গাখীৰ, আচলতে সেইখিনিত সকলোৱে জানেই যে সেইখিনি সকলোৰে কাৰণে কিমান উপকাৰী হয়, য'ত কেলষ্ট্ৰম থাকে, যি শিশুৰ কাৰণে ঔষধ হিচাপে কাম কৰে। গতিকে সেই ক্ষেত্ৰত আমি মাকৰ প্ৰথম ওলোৱা যি গাখীৰ, সেই গাখীৰ আমি শিশুটোক খুৱাব লাগে। বহু লোকে এই ক্ষেত্ৰত ভুল কৰে যে প্ৰথম ওলোৱা যিখিনি গাখীৰ, সেই গাখীৰখিনি উলিয়াই পেলাই দিয়ে, সেইখিনি শিশুক নুখুৱায়। কিন্তু এনেকুৱা নকৰিব কোনেও, এইটো একদম মানে শিশুটোৰ কাৰণে বহুত বেয়া। সেইখিনি শিশুৰ কাৰণে আচলতে ঔষধ হয়, মই কৈছোঁৱেই। গতিকে প্ৰথম ওলোৱা যি হালধীয়া ৰঙৰ যি গাখীৰ, সেই গাখীৰত কেলষ্ট্ৰম থাকে প্ৰচুৰ পৰিমাণে, যিখিনি শিশুটোৰ শৰীৰৰ কাৰণে বহুত বেছি দৰকাৰী। গতিকে সেইখিনি খুৱাব। আৰু তাৰপিছত বহুতে কি কৰে, কিবাকিবি মিশ্ৰণ বনাই শিশুটোক খুৱাই দিয়ে, যেনেকৈ ধৰক মৌ বা পানী, বহুত বেছি গৰম হ'ল বুলি, শিশুটোৰ গৰম লাগিছে বুলি পানী অকণ দি দিলে, সেইবিলাক যি টি বস্তু কেতিয়াও ভুলতো নুখুৱাব। প্ৰথম মাকৰ গাখীৰেই 6 মাহলৈকে এটি শিশুৰ কাৰণে উৎকৃষ্ট আহাৰ। গতিকে যিমান গৰম হওক লাগে, শিশুটোক বাৰে বাৰে ব্ৰেষ্ট ফিড কৰাব, কিন্তু কেতিয়াও ভুলতো মৌ বা পানী এনেকুৱা ধৰণৰ আহাৰ শিশুটোক খাবলৈ নিদিব। আৰু তাৰপিছত ব্ৰেষ্টৰ লগতে ৰিলেটেড বহুতকেইটা ধ্যান আছে। মাতৃগৰাকীয়ে যেতিয়া শিশুটোক ব্ৰেষ্ট ফিড কৰায়, তেতিয়া যিমান মানে ব্ৰেষ্ট ফিড কৰায়, প্ৰত্যেকবাৰ ব্ৰেষ্ট ফিড কৰোৱাৰ আগত মাতৃগৰাকীৰ নিজৰ ব্ৰেষ্ট নিপুল ভালদৰে চফা কৰি ল'ব লাগে। যাৰ মানে চফা কৰি নল'লে বেক্টেৰিয়াজনিত বিভিন্ন ৰোগ শিশুটোৰ হোৱাৰ চান্স থাকে। গতিকে বেক্টেৰিয়াজনিত বিভিন্ন বেমাৰ আজাৰৰ পৰা বাচি থাকিবলৈ মাতৃগৰাকীৰ যি নিপুল ব্ৰেষ্ট, ভালদৰে চফা কৰি ল'ব লাগে প্ৰত্যেকবাৰ ব্ৰেষ্ট ফিড কৰোৱাৰ আগতে। আৰু তাৰপিছত আৰু এটা ধ্যানত ৰাখিবলগীয়া কথা হৈছে যে আমি শিশুটোক সদায় আমি কোচত উঠাই আমি গাখীৰ খুৱাব লাগে। কিছুমানৰ কাৰণে 24 ঘণ্টাৰ ভিতৰত তেনেকৈ কোচত লৈ গাখীৰ খোৱাটো পচিবল নহয় বাৰু, কিন্তু যোনসকলে পাৰে, যোনে যোনে পাৰে, সেইসকলে বহি ধুনীয়াকৈ শিশুটোক কোলাত লৈ ব্ৰেষ্ট ফিড কৰাব লাগে। আৰু দুয়োটা ব্ৰেষ্ট ফিড সমানে কৰাব লাগে, এনেকুৱা নহয় যে এটা কৰালে এটা নকৰালে, এইটো যদি অলপ টাইম কৰাইছে সেইটো কৰাব লাগে, একেটা বহাতে কৰাব লাগে। আৰু যোনে শুই পেলাই ব্ৰেষ্ট ফিড কৰায়, তেওঁলোকেও এনেকুৱা নহয় যে এটা ব্ৰেষ্ট ফিডকে কৰাই থাকিব, এটা খোৱাৰ পিছত আনটো ব্ৰেষ্ট ফিডো সমানে
খুৱাব লাগে। গতিকে ব্ৰেষ্ট ফিডিঙৰ লগত এইখিনি কথাই ধ্যানত ৰাখিব লাগে, নহ'লে শিশুটোৰ হেল্থ ৰিলেটেড বহুত প্ৰব্লেমছ আহি যায়। সময়মতে যদি ব্ৰেষ্ট ফিড নকৰে সেইটোও শিশুটোৰ হেল্থৰ কাৰণে কিন্তু বহুত বেছি বেয়া, যিটোৰ কাৰণে মই বহুত পস্তাই থৈছিলোঁ। মই পস্তাই থৈছিলোঁ মানে এইটোৱে যে আমাৰ মিৰৰ 7 days মই আগতে কৈছোঁ যে জণ্ডিচ ওলাইছিলে, গতিকে জণ্ডিচৰ এটা কাৰণ যে শিশুটোৰ বহুত বেছি ভোক লাগে আৰু ডক্টৰে মোক তেনেকৈ জানিব দিছিলে। ভোকত থাকিলেও কেতিয়াবা শিশুটোৰ তেনেকুৱা জণ্ডিচ হৈ যায়, গতিকে হয়তো মোৰ বেষ্ট ভালকৈ বেবীটোৱে পোৱা নাছিলে, হয়তো বা মই ভালকৈ খুৱাব পৰা নাছিলোঁ, কিবা এটা নহয় কিবা এটাটো প্ৰব্লেম আছিলে যিখিনি মই প্ৰথম অৱস্থাত বুজা নাছিলোঁ। গতিকে সেইটো কাৰণে আপোনালোককো মই কৈছোঁ যে এইটো ভুল নকৰে। আৰু ব্ৰেষ্ট ফিড কৰোৱাৰ সময় বটল ব্ৰেষ্ট ফিডিং কৰিলে মোৰ মতে সেই প্ৰথম সময়ছোৱাত বেছি ভাল, কাৰণ তেতিয়া আপোনালোকে গম পাব যে বেবীটোৱে সঠিক পৰিমাণে ব্ৰেষ্ট ফিডিং সঠিক পৰিমাণে গাখীৰ পাইছেনে নাই, ব্ৰেষ্ট ফিডিং কৰোঁতে বেবীটো এনেই কৰি আছেনে নাই, গাখীৰ পাইছেও বেবীটোৱে। গতিকে বটলত যদি আপুনি ব্ৰেষ্ট ফিডিং কৰায় তেতিয়াহ'লে আপোনালোকৰ কাৰণে বেছি ভাল বুলি মই ভাবোঁ। তাৰপিছৰ মন কৰিবলগীয়া কথাটো যে আপোনাৰ শিশুটো যেতিয়া জন্ম হ'ব আপোনালোক হস্পিটেলত থকা সময়তে আপোনাৰ বেবীটোক চিটা এটা দিয়া হ'ব যিটোক কোৱা হয় BCG, আৰু লগতে এটি ভেকচিন দিয়া হ'ব যিটোক কোৱা হয় OPV বুষ্টাৰ, যিটো হৈছে অৰেল পলিঅ' ভেকচিন। গতিকে এই BCG আৰু OPV এই দুইটা বেজি মানে ভেকচিন আপোনাৰ শিশুটোক দিছেনে নাই সেইটো আপোনালোকে মন কৰিব লাগিব, সেইটো এটা খুব ইম্পৰ্টেণ্ট কথা। যদি এই দুটা সময়মতে নিদিয়ে তেনেহ'লে শিশুটোৰ কাৰণে বেয়া, গতিকে আপোনালোকে সেইটো জানিব যে আপোনালোকৰ শিশুটোক এই দুটা ভেকচিন মানে যিটো OPV আৰু BCG চিটা দিছেনে নাই। তাৰপিছত শিশুটোৰ যি আম্বিলিকেল যিডাল কৰ্ড থাকে, নাড়ী যিডাল সংযোগ হৈ শিশুটোৰ নাড়ীত, সকলোৱে জানে ন যে নাড়ীটো বহুত কেঁচা হৈ থাকে আৰু নাড়ীটোত যদি অকণমান হ'লেও দুখ পায় গতিকে শিশুটোৰ কাৰণে বহুত বেছি, গতিকে সেইখিনি সময়ত প্ৰথম 24 ঘণ্টা বা প্ৰথম 2-3 দিন সেইখিনি সময়ত নাড়ীটোৰ কেয়াৰ ৰখাটো খুব বেছি দৰকাৰ। একো ধৰণৰ কোনো ধৰণৰ মানে বস্তু নাড়ীটোত এপ্লাই নকৰিব, যিকোনো ধৰণৰ কিছুমানে মই আগৰ ভিডিঅ'টোতো মই কৈছোঁ যে কিছুমানে সেন্দুৰিয়ে কিবা কুমতি কিবা বালি নেকি এনেকৈ ভৰাই দিয়ে তেতিয়া বোলে নাড়ী সোনকালে শুকায়, এনেকুৱা ধৰণৰ কিছুমান মানে অন্ধবিশ্বাস, গতিকে এনেকুৱা ধৰণৰ একো নকৰিব। নাড়ীটো মানে শুকুৱাই ৰাখিবলৈ চেষ্টা কৰিব লাগে আৰু চাফা ৰাখিব চেষ্টা কৰিব লাগে, আৰু যিকোনো ধৰণৰ কাপোৰে যাতে নাড়ীটোৰ হাৰ্ম কৰিব নোৱাৰে বা বুটামজাতীয় তেনেকুৱা কাপোৰে যাতে নাড়ীটোত মানে আঘাত কৰিব নোৱাৰে সেই বস্তুটোত মন দিব লাগে। গতিকে একো ধৰণৰ বেলেগ বস্তু মানে কোনো ধৰণৰ নাড়ীটোত লগাব নালাগে, গতিকে নাড়ীটোৰ কেয়াৰ ৰখাটো খুবেই বেছি দৰকাৰ। আৰু সেইখিনিয়ে মেইন কেয়াৰ। তাৰ উপৰিও শিশুটোৰ হেলথৰ কাৰণে এইখিনি ধ্যান ৰাখিলে আপোনালোকৰ কাৰণেও ভাল, লগতে শিশুটোৰ কাৰণেও ভাল। গতিকে আৰু বেলেগ যদি তেনেকুৱা কিবা প্ৰব্লেম পায়, শিশুটোৱে যদি ভালকৈ খাব পৰা নাই বা শিশুটোৱে যদি খাবলৈ মন কৰা নাই, তেনেকুৱা যিকোনো প্ৰব্লেম যদি হয় তেনেহ'লে ডক্টৰৰ লগত যোগাযোগ কৰিব, ডক্টৰৰ পৰামৰ্শ ল'ব। গতিকে আশা কৰোঁ মোৰ আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে খুবেই ভাল পালে। যদি ভাল পালে প্লিজ আকৌ কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে পুনৰ লগ পাম সকলোকে অন্য এটি নতুন ভিডিঅ'লৈ। আজিলৈ বাই বাই।